이메뉴. 이메뉴. 자, 또피시던 라이브 들어보고. 올라서 올라서 যাব কাপমাল বই থাকোতে দুটা মানে লড়া সোমাইছি মই বৰ ফিয়া ফিল কৰা নাই কাস্টমাৰ এটা মতা মাইকি বাইটো ঠিয়া আছে আৰু তেওঁ লগত কথা পাতি আছো অলপ এইছো ঘূৰি আছো মই আৰু বোলে কি ফালে সোমাইছি মই বৰ বেছি ভাব কৰা নাই আহিছে কাষ্টমাৰ আহি থাকে কেতিয়াবা কিছুমান কাষ্টমাৰ ভিতৰত আহে মোৰ কোনোবা চিনাকি ল'ৰা নেকি ভিতৰত গিলে আহিছে হেলমেটটো পিন্ধি আছে আমাৰ কাছাৰীৰ পৰা ল'ৰা বুলি ভাবিলোঁ চিনাকি ল'ৰা বুলি হয় মই সাধাৰণতে হিচাপটো যেতিয়া কৰি আছোঁ এনেকৈ ফাইলটোতকৈ মই লিখালেখি কৰি আছোঁ অঁ লিখালেখি কৰি থাকোঁতে তোতে কেছ তোলাৰে মোৰ কি হয় কি ফাল্টামি কৰি আছা কেছ কি এলাৰা তহঁতে বা চিনাকি ল'ৰা বুলি ভাবিছোঁ আচলতে মুখৰ দিকে চাওঁ চিনাকি ল'ৰা দেখোন নহয় আমাৰ কাছাৰী বস্তি চিনাকি ল'ৰা বোধ হয় সেনেকৈ হ'লে বধ কৰি মই দেখাত পূৰা সকৰপত ল'ৰা অঁ গোটেইকে তাতে আহিব ল'ৰা চাৰিওটা পাছততো ময়ো যেতিয়া নেকি ইহঁতে খুব জোৰ জবস্তি কৰি কেছটো ওলাইছে ইয়াতে ওলাওঁতে মই চেষ্টা কৰিছোঁ ওলাব নিদিওঁ বুলি মই টানি আছোঁ ইয়াতে মানে তোক ফোমেদি এইটো উলিয়াই আনিছি ডাইৰেক্ট মানে কেছৰ পইচা ইয়াতে আছিল 1,15,000 টকা সেইটো ডাইৰেক্ট ভৰাই লৈছি তবে ইয়াতে একদম উঠা মাৰি গোটেইবিলাক ভৰাইছি পিষ্টলটো মাথাত লগাই দিছে ইয়াতে মই মানে অলপ ঘটমটো কৰিব নোৱাৰা হৈ গ'লোঁ আৰু সম্পূৰ্ণ ঘটমটোৰ পাছততো এইটো ইয়াৰ পৰা গোটাই ল'লা সিহঁতে লৈ পেলাই এইবাৰ মোবাইলটো ভৰাইছে মোৰ মোবাইলটো নভৰাবি মোৰ মোবাইলটো বহুত ডকুমেণ্ট আছে অসুবিধা হ'ব মোবাইলটো অসুবিধা হ'ব মোৰ নাই ইহঁতে মোবাইলটো লৈছিয়ে কথা শুনা নাই নেক্সটবাৰ এইটো দয়াৰ খুলিছি এইটো দয়াৰ খুলি বোলো ইয়াতে পইচা নাথাকে এনেকৈ হ'লোঁ মই পইচা নাথাকে মিছামিছি নষ্ট কৰিব নালাগে নেক্সটত তলত দয়াৰ তলত পইচা থাকে মোৰ আৰু তলত দেয়াতটো লক কৰাই আছে লক লকটো খুলি দিয়ক খুলি লক কৰাইছে পাছত লকটো খোলা এটা চা ৰখা নাই আৰু তাত মাৰি লকটো ভাই দিছে এটা এটা পইচা টপালা আছিল সেইটো ভৰি লৈছি লৈ পেলাই মই ভাবিলোঁ কি সিহঁতৰ তলমো আহোঁতে পাৰোঁ যদি মই হেলমেটটো অলপ মানে কাইদা কৰি মোৰ মাথাটো লাচু চৌ কৰি পেলাই পাৰোঁ যদি হেলমেটটো অলপ পেলাই দিলে চকুটো তৎক্ষণাত নেট নেট খাব মোৰ চি চি কেমেৰা সিহঁতৰ মানে মুখখন আহি যাব আৰু সিহঁতৰ ফেচটো পাম আৰু মই কিন্তু মই চেষ্টা কৰি পৰা নাই হেলমেটটো খুব মানে কাঢ়াকৈ লৈছি দুইবাৰ চেষ্টা কৰিছোঁ মই দুবাৰে পৰা নাই সিহঁতে নিজক নিজে বৰ ভাত কৈছে কিন্তু যাবৰ সময়ত সিহঁতে এনেকৈ নেক্সট লৈ গৈছে যাই পেলাই সেইকে থিয় দিছে আৰু সেইবোলে চিগাৰেট দিয়ক চিগাৰেট দিয়ক বোলো মইতো চিগাৰেট বিক্ৰী নকৰোঁ এতিয়া বাচমতি চাউলটো বাচমতি চাউল এনেকৈ ক'লোঁ লৈ পেলাই দলি মাত দিছে মুখত চাই কিন্তু মই চাই ধৰিছোঁ লগ অলপ পৰি গৈছিলোঁ মোৰ 1,15,000 পৰা কাউণ্টিং কৰি থোৱা আছিল বাকী তো হিচাপ নাই 10-12,000 কিবা হ'ব গৰ্তি কৰা নাই লাষ্টৰ কালেকশ্যনৰ পইচা সিহঁতে 9টা মোটামুটি 25-26 মিনিট সোমাব মই গম পাওঁ আৰু মোৰ পৰা মোৰ 9:30 কাৰ্ক 9:30 লৈছে খৰ টাইম মতে